নলবাৰীত অথন্তৰ ভঙা দলঙৰ পৰা পৰি বিজেপি নেতাৰ মৃত্যু হুৰাদিত কান্দনৰ ৰোল চৰকাৰে উন্নয়নৰ ঢাক ঢোল বজাই থকাৰ সময়তে বাহৰ হাকুৰ পৰা পৰি কৰুণ মৃত্যু খাবুটি ল'বলগীয়া হ'ল নলবাৰীৰ বিজেপি নেতা ভগৱান দাসে ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা এইখন দলঙৰ পকীকৰণৰ দাবী কৰি কৰি ভাগৰি পৰিছে হুৰাদিৰ ৰাইজ পকী দলং হ'ব হ'ব বুলি বিধায়ক মন্ত্ৰীয়ে আভুৱা ভাৰি থাকোঁতেই দলঙৰ পৰা পৰি আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো লোক কিন্তু বৃহস্পতিবাৰে নিশা দলঙৰ পৰা পৰি কেৱল আঘাত লৈ সাৰি যাব নোৱাৰিলে বিজেপি নেতা ভগৱান দাসে আমাক দলংখনে লাগে দলংখন হলি আমাক আর একোৱে নালাগে কাৰণ এইখানৰ কাৰণে আমাৰ বহুত কষ্ট হৈছে আৰু আগতে বহুতেও সেনেকে পৰিছে বা ময়ো সেইদিনাখনে সেনেকে পৰি ফেলে তাতে হাতখন মটকা খাই ভাঙি ইয়াৰ পৰা দাঙি নিছি নি মেডিকেলক নিছি আৰু কালিতো তেখেতে মৰিলে ৰাষ্ট্ৰীয় ঘাইপথেৰে নামি ঘৰলৈ বুলি দলঙত উঠোঁতেই সৰি পৰা ভগৱান দাসক চিকিৎসালয়লৈ নিছিল পৰিয়াল তথা স্থানীয় লোকে কিন্তু তাৰ পাছতো শেষ ৰক্ষা নহ'ল ভগৱান দাসৰ বৃহস্পতিবাৰে নিশাই কৰুণ মৃত্যু খাবুটি লোৱা ভগৱান দাসক মৰণত শৰণ দি কোনোমতে ওলমি থকা এই দলং এৰি শ্মশানলৈ নিব লগা হ'ল হুৰাদিৰ ৰাইজে ভগা দলঙৰ পৰা পৰি বুথ পৰ্যায়ৰ বিজেপিৰ সভাপতিৰ মৃত্যু হোৱা ঘটনাই উদঙাই দিলে অসমৰ উন্নয়নৰ স্বৰূপ নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট